নোলাও কৰিছে ফুল এডভেঞ্চাৰ ৰাইজ য'তে ৰখো সেইটোৱে ভিউ পইণ্ট কি খবৰ ৰাইজ আজি ট্ৰান্স অৰুণাচল ৰাইডৰ ডে 9 বৰ্তমান আছোঁ আমি ইয়াৰগাপছু হোমষ্টে মেচুকা সময় হৈছে 5:45 এতিয়া আমি ইয়াৰ পৰা ওলাম পাছিঘাটৰ ফালে আমাৰ ইউংকিয়ঙৰ প্লেন আছিলে কিন্তু সেইটো কেনচেল কৰি আমি পাছিঘাটৰ ফালে গৈছোঁ এতিয়া তো এতিয়া বেক চেক বান্ধো আপোনালোকে ভিউটো চাওক আজি দিনটো ষ্টাৰ্ট কৰিব লৈছোঁ মেচুকাৰ পৰা So it's around like 6:37 हमें लेट हो गलो ठीक है लखपा सर थैंक्स फॉर द हॉस्पिटैलिटी फिर से मिलेंगे एजने हमार लखपा सर मजा मानो थैंक यू चलता है इमान धुनिया वैली एटा पर যাব লৈছো আজি ডাৱৰটি একদম সাৰাউন্ডেড আমি এতিয়া বৰ্তমান বহুত ধুনিয়া হয় মেচুকাখন মোৰ পাৰ্সোনাল ফেভাৰিট বাই বাই মেচুকা पर তাতলে যেহেতু বৰষুণ দি আছে একদম এক্সট্ৰিম মানে ৰাস্তা বেয়া আমাৰ পিচ ব্ৰেক তো লাগা নাই জুতা অৱস্থা চাওক বান্ধি লৈছো খুলি গল কালি এ পাৰ্ট অফ জাৰ্নি তো অসুবিধা জিও আহে আপোনালোকে জুগাৰ লগাব লাগিব জুগাৰ তাৰপিছত আগবাঢ়িব লাগিব ও ৱাও মাশাআল্লাহ ইমান ধুনীয়া এটা জেগা দেখিব পাইছো ৰাতিপুৱাতে মেচুকাত থাকা খোৱাৰ পইচাই নললে আমাৰ পৰা লাহে লাহে চলাব লাগিব আজি জল্দি নাই কণ্টিনিউছ লাষ্ট 4 দিনৰ পৰা ইয়াত বৰষুণেই হৈ আছে ৰাতিপুৱা পানী যোনটো ঠাণ্ডা মুখ ধুওঁতেই থেৰথেৰাই গৈছে বাকী নকওঁ আৰু ঐ নিদিবি তই শুই মই যদি ভুল এইটো চাইডে যাব লাগিছিলে আৰু 5-10 মিনিট চলোৱাৰ পিছত হাত আহি যাব এটা মানে শুই উঠি বাইকখন ধৰিছোঁ কাৰণে স্লিপ মাৰি আছে কথা নাই লাহে যাম আমি ফুল লাহে ইমানো বেয়া ৰাস্তা নহয় পাৰি মানে আৰু পাৰি আৰামছে পাৰি অলপ ধ্যান লাগে খালি পাহাৰ বগাই চেনিমাই তোমালৈ আহিছোঁ এই তোমালৈ ডাৱৰখিনি কৈছোঁ তোমাক নহয় তাতো আৰু 40 কিলোমিটাৰ পাই গৈছোঁ ঐ নোলাও কৰিছে ভাই ভৰিত ধৰি গ'ল বে কেছ নাই অকল লেণ্ডশ্লাইড হৈছিলে চাগে ফুপাই গ'লো যদি ইনকেছ মেচুকা আহিম বুলি ভাবে বৰষুণৰ ছিজনত নাহিব মই বৰফত আহিলোঁ আগষ্ট মাহত আহিলোঁ অক্টোবৰত আহিলোঁ ডিচেম্বৰত আহিলোঁ চব মাহতে আহিছোঁ কিন্তু সেই ৰেইনিত ফাৰ্ষ্ট টাইম আহিছোঁ মানে মাৰ্চ এনে আহোঁতে বৰষুণ দিয়ে থাকে খালি এতিয়াৰ বৰষুণটো বহুত বেলেগ 4 দিনৰ পৰা কণ্টিনিউৱাছ বৰষুণ দি আছে ইয়াত নাজাৰ হাতী দুৰ্ঘটনা ঘটি মানে ৰাইজ বাকী আগফালে ভিউটো দেখিছে এইটো এনেকুৱা অলপ পৰলো ইমান ভাল ৰাস্তা পায় তাতে অলপমান আমেজ লৈ চলাই আছোঁ এতিয়া পুৰা খাৰা পাম ৰেগৰলৈকে পাহাৰত যোনবিলাকে ফকলেণ্ড চলায় বাকী ইঞ্জিনিয়াৰ্ছবোৰে যোনে কাম কৰি আছে সিহঁতৰ কাৰণে চেলিউট বহুত কষ্ট ভাল ৰাস্তা এটা ধুনীয়া ৰাস্তা এটা ভাল ভিউৰ লগত আপুনি যেতিয়া চাব পাইছে তো সেইটো বহুত মানুহৰ কষ্ট তাত সোমাই আছে তো সদায় ৰেচপেক্ট এভৰিৱান মোক এজন আংকলে কৈছিলে এৰাউণ্ড 75-80 মানুহৰ কামে মানুহক সৰু নকৰে সিহঁতৰ ব্যৱহাৰে কৰে তো কামৰ লগত কথা নাই চবৰে ৰেচপেক্ট আছে ৱৰ্থ ইট নে এইটো জেগাত আহাত ভাই ফটো এখন তোলোঁ ইয়াত ফটো এখন তুলি আগবাঢ়ো 1 মিনিটতে গোটেই জেগাটোত ডাৱৰে ঢাক খাই গ'ল বেষ্ট স্পীডত ওপৰত গৈছে চাওক গম পাব টাইম লেপছ নহয়তো এতিয়া আগবাঢ়ো এইটো পুৰা ষ্টিপ ডাউন হয় পুৰা ডাৱৰে আৱৰি আছে বিকুৰ বাক্য চব জুই গ্ৰীণ হোৱাইট কম্বিনেশ্যন মজা লাগিছে প্ৰব্লেমটো এইটো দিছে এইটো ৰাস্তাটো ষ্টিপ ডাউন তো আপ উঠাওঁতে প্ৰব্লেম নাছিলে এতিয়া ষ্টিপ ডাউন যিহেতু
1 নম্বৰ লগাইছোঁ, ব্ৰেক দবাইছোঁ পুৰা জোৰছে, তেওঁ মানে ৰখাব অলপ দিগদাৰি হৈছে। পিছৰ ব্ৰেকটো লাগে, তাত আমি য'তো পাওঁ মষ্ট প্ৰবেবলি তাততে পাম। তো প্ৰথমতে এইটোৱে কাম কৰিম। ৰাস্তাত চাব নে কি? তাততো মেচুকা ৰুট, তাতে ডাউন ন, তাতে পিছ ব্ৰেকো নাই ন, তাতে ফুল এডভেঞ্চাৰ না। বঢ়িয়া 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 বঢ়িয়া, ফুল এডভেঞ্চাৰ ৰাইজ। লাইক এটা কৰি দিয়ক ভিডিঅ'ত। বঢ়িয়া বঢ়িয়া বঢ়িয়া, ভৰিত ধৰি গৈছে ৰে। অ' জিনে মেৰা দিল লুটিয়া। অহ, গছবিলাক চাওক না, বেকাকে ওলাইছে, মজা দেখিছে। আমি ৰাস্তা চাওঁ, ৰাস্তানো কি চাব, নাই চাবলগীয়া একো। বঢ়িয়া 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 বঢ়িয়া, কেয়াৰফুল কেয়াৰফুল কেয়াৰফুল। তাতো পাবলৈ এতিয়াও 25 কিলোমিটাৰমান আছে। ডাম্পাৰ চকাৰ চিনে চিনে গৈ থাকিব কৈছে বিকুৱে। তাতো 2 কিলোমিটাৰ মোৰ। ৰাস্তা কেনে? আপোনালোকে সুধিব ৰাস্তা ক'ত আছে, মই ক'ম এইটোৱে ৰাস্তা। এইখনে তাতো ভিলেজ। বাচি গ'লো, বাচি গ'লো। 1 ছেকেণ্ডো ইফালে ইফালে চাব নোৱাৰি, ফুল কনচেনট্ৰেশ্যন অন দ্য ৰোড। তাতত ৰখি চাহ খাম, পেনেট খাম, ভাত চাই থাকক, ব্লগটো লগাই গালত হাত। এইটো আমাৰ গেট এন্ট্ৰেন্স। থেংক ইউ ভৈয়া। কৈছোঁ নহয় 1 ছেকেণ্ড ইফালে ইফালে চাব নোৱাৰি। তাতো 1 কিলোমিটাৰ। কেনেকৈ লাগিলে? পয়েম এটা লিখিছিলোঁ যে মাত্ৰ, তাতৰ পৰা ভিউ অলপ এনেকুৱা। 2019ত মই যেতিয়া আহিছিলোঁ, এইখন হোমষ্টেতে থাকিছিলোঁ। আলঙৰ পৰা ওলালোঁ 11টা বজাত। তেতিয়া তাতৰ ৰাস্তা ভাল আছিলে, ছিংগল লেন আছিলে, কিন্তু এনেকুৱা নাছিলে মানে, ছিংগল লেন ভাল ৰাস্তা। তো 11টা বজাত ওলোৱা হ'ল ৰাতিপুৱা। ইয়াত আহি পাওঁতে 6টা বাজি গ'ল, পূৰা বৰষুণ। তো আমি ইয়াতে হোমষ্টে লৈ ল'লোঁ। ৰাস্তাটো বনি যোৱাৰ পিছততো ডিব্ৰুগড়ৰ পৰা ডাইৰেক্ট এদিনত আহিব পাৰিব। এইকণ অলপ টাফ আছে, কিন্তু কেছ নাই, হাৰ কে আগে জিত হে, জিন্দগী কি হি ৰীত হে। চাওঁতে চাওঁতে আমি তাতো পাৰ হৈ গ'লোঁ। এতিয়া চিকটি ৰোড খাম আৰু গৈ মেলি। কিন্তু ভিউটো চাওক না ৰাইজ, ক'ত আহি গ'ল আপোনাৰ ভাই। অ' মজা, তাতো পাৰ হ'লোঁ। এই ভিউ পইণ্ট এটাত ৰখিছোঁ, টাইমলেছ বনাম বুলি ভাবি আছিলোঁ। তো লাগে না ভাই, এই টাইমলেছ এটা বনাওঁ। Beautiful Northeast, beautiful Arunachal Pradesh. Ultimate এটা এক্সপিৰিয়েঞ্চ। ট্ৰান্স অৰুণাচল ৰাইড ইজ ৱৰ্থ ইট। যিমানো বেয়া ৰাস্তা হওক, যিমানো ভাল ৰাস্তা হওক, এনেকুৱা ভিউজবিলাক সদায় ঘৰত বহি পাই নাথাকোঁ না ভাই। ভাল লাগিছে বহুত, মন চন। ওলাওঁ আৰু ইয়াৰ পৰা। 10-15 মিনিট ৰখিলোঁ, টাইম হৈছে 9:49। একদম বৰষুণ আহি গ'ল ৰাইজ। পেনে আমি পোৱা নাই এতিয়ালৈকে, পেনে পাম আৰু। তো ষ্টাৰ্ট হৈ গ'ল বেয়া ৰাস্তা। ধীৰে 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 হলে হলে। কুঁৱা দেখোন, পুখুৰী।
স্লিপাৰী ৰাস্তা দেই কি কয় ৰাইজ জয় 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 डर के आगे जीत है आज पहुंच जाऊं वही उम्मीद है बस लाले गई থাকিলে হল আজি শুই যোনটো মজা এটা পাম ন বিছনাত পৰি এতিয়া ফিল কৰি পাইছো মজা বঢ়িয়া না ৰাইজ ঘৰত এইবোৰ ভিডিঅ' দেখিলে দেখোন গালিয়ে দিব তই এইসব ৰাস্তাত ঘূৰিব গৈছিলি কিন্তু এইবোৰ ৰাস্তাতে ঘূৰি মেলি মজাটো আছে না ভাই অলপমান বেয়া ৰাস্তা আৰু 10 কিলোমিটাৰ মান তো খতম হৈ গ'লে আৰু তাৰপিছত ইমান এটা টেনশ্যন নাই এতিয়া বেয়া ৰাস্তা পায়ো ভাল লাগিছে এই বেয়া ৰাস্তাখিনি খতম হোৱাৰ পিছতেই ভাল ৰাস্তা একদম ভাল ৰাস্তা ষ্টাৰ্ট হৈ যায় কেয়াৰফুলি যাব লাগিব ফাকেটো ইঞ্জিন লাগি যাওঁ নালাগিলে লেণ্ডশ্লাইড too risky ৰাতিপুৱা 6:40 ওলাইছিলোঁ এতিয়া হৈছে 3:44 তো এৰাউণ্ড 9 ঘণ্টা লাগিলে 180 কিলোমিটাৰ কভাৰ কৰোঁতে এতিয়া আৰু 110 কিলোমিটাৰ যাব আছে তো আলত কফি খাই আছোঁ আমাক কাৰিকদাক লগ পালোঁ কাৰিকদাই কফি খুৱাই আছে পূৰা ধুনীয়াকৈ আলত মজা কাৰিকদা প্ৰথমৰ পৰা কণ্টেক্টত আছে যদি ইন কেছ কিবা প্ৰব্লেম হয় কি নাই তো যাওঁতে লগ কৰা নহ'ল এতিয়া আহোঁতে মানে ধুনীয়াকৈ এতিয়া কফি চফি খাই ওলাম আৰু পাছিঘাটৰ ফালে বঢ়িয়া চিয়াৰ্ছ ঠিক হে কাৰিকদা Thank you for the gesture. তো সময় হৈছে 8:30 আমি পাছিঘাট আহি পালোঁ 7টা বজাত আমাৰ লগৰ বিক্ৰম জেনবীৰ আমি মানে য'ত লগৰ আছে তাতে ফ্ৰীতে থাকি আছোঁ নে কি কোৱা হয় তো বহুত ইয়াক 10 বছৰৰ পাছত লগ পাইছোঁ তো অলপ কথা চথা পাতোঁ বাকী ভিডিঅ'টো ইয়াতে খতম কৰিছোঁ কালি গৈ আছোঁ হুনলি ফালে পাছিঘাটৰ পৰা হুনলি চাই থাকিব ব্লগছবিলাক থেংক ইউ